Hello students, welcome back to our channel. Amar channeler aru eta notun video loi tomalokok swagatam janaisu. Horai quarter ajiu kom. Please bikholoke saba video tu bhal pale like koriba, share koriba, bujiboloi kiba okhubida hole comment boxot amak comment kori janaba. Aru amar channeler pora ene dhoronor video homu labh koribor babe please amar channel tu subscribe kori diba. Logote bell icon tu press koribolai naporiba jate amar protito video er hote tomalok notify hoi taka. আজি এই ভিডিওটোত আমি অধ্যায় 10 মাটি নামৰ লেছনটোৰ প্ৰশ্নটোৰ আলোচনা কৰিম গতিকে বলা আৰম্ভ কৰো প্ৰথমতে আছে শুদ্ধ উত্তৰটো বাছি লোৱা মাটিৰ কণাৰ আকাৰৰ বৰ্তমান ক্ৰমটো হ'ল বালি কণা তাতকৈ ডাঙৰ পলক কণা তাতকৈ ডাঙৰ বুকা কণা বি বুকা কণা তাতকৈ ডাঙৰ পলক কণা তাতকৈ ডাঙৰ বালি কণা সি বালি কণা তাতকৈ ডাঙৰ বুকা কণা তাতকৈ ডাঙৰ পলক কণা ডি বুকা কণা তাতকৈ ডাঙৰ বালি কণা তাতকৈ ডাঙৰ পলক কণা Utor to hobo, A. Balikona, that kodang or polokona, that kodang or bukakona. Ontros robon, ataitko, besi hoi, bali matit, bukamatit, lum matit, bali matier bukamatit. Utor to hobo, bali matit. Morbumi dino jotesto gorum, akoratit, jotesto tanda, yar caron hole, morbumit road besi, borbumit borokun hoi, borbumit carbon dioxide arzolio baspocom, morbumit carbon dioxide arzolio baspo besi. এর শুদ্ধ উত্তরটো হ'ব মৰুভূমিত কাৰ্বন ডাই অক্সাইড আৰু জলীয় বাষ্প কম আধাৰ হিল বুলি কোৱা স্তৰটো হ'ল এ স্তৰ বি স্তৰ সি স্তৰ আৰ স্তৰ উত্তৰটো হ'ব আৰ স্তৰ দুই নম্বৰ খালি ঠাইপুৰ কৰা বুকা মাটিৰ কণাবোৰ আটাইতকৈ ডেস আৰু কণাবোৰ ডেস হিচাপে থাকে উত্তৰটো হ'ব বুকা মাটিৰ কণাবোৰ আটাইতকৈ হৰু আৰু কণাবোৰ পুঞ্জ হিচাপে থাকে মা জাতীয় হৈছৰ বাবে ডেস মাটি উপযুক্ত উত্তৰটো হ'ব লুম মাটিৰ স্তৰৰ তলত থকা স্তৰটো হ'ল ডেস আৰু এই স্তৰটোক ডেস বুলি কোৱা হয় উত্তৰটো হ'ব মাটিৰ স্তৰৰ তলত থকা স্তৰটো হ'ল আৰ স্তৰ আৰু এই স্তৰটোক আধাৰ হিল বুলি কোৱা হয় হিলৰ ডেস ঘটি মাটিৰ সৃষ্টি হৈছে উত্তৰটো হ'ব হিলৰ বিচুনি ভৱন ঘটি মাটিৰ সৃষ্টি হৈছে 3 নম্বৰ প্ৰশ্ন মাটি কেই প্ৰকাৰৰ হেই কেইবিধৰ নাম লিখা কিহৰ ওপৰত ভিত্তি কৰি এই শ্ৰেণী বিভাজন কৰা হৈছে চমুকৈ লিখা উত্তর মাটি তিনি প্ৰকাৰৰ হেবৰ হল বালি মাটি বুকা বা আলটিয়া মাটি লুম বা বালি অহিয়া মাটি মাটিৰ কণাৰ আকাৰৰ ওপৰত নিৰ্ভৰ কৰি মাটিৰ শ্ৰেণী বিভাজন কৰা হৈছে 1 মিলিমিটাৰৰ পৰা 0.05 মিলিমিটাৰ পৰিসৰৰ ব্যাসযুক্ত কণাক বালি কণা বুলিব পাৰি 0.05 মিলিমিটাৰৰ পৰা 0.002 মিলিমিটাৰ পৰিসৰৰ ব্যাসযুক্ত কণাক পলক কণা বুলিব পাৰি আৰু 0.002 মিলিমিটাৰতকৈ কম ব্যাসৰ কণাক বুকা কণা বুলিব পাৰি চমুকৈ লিখা অন্তঃস্ৰৱণ বুলিলে কি বুজা কোনবিধ মাটিৰ ক্ষেত্ৰত অন্তঃস্ৰৱণ বেছি আৰু কোনবিধৰ কম লিখা উত্তৰ মাটিৰ ভিতৰৰে হোৱা পানীৰ নিম্নমুখী গতিক অন্তঃস্ৰৱণ বোলে বালি মাটিৰ অন্তঃস্ৰৱণ ক্ষমতা অতি বেছি আৰু আলটীয়া মাটিৰ অন্তঃস্ৰৱণ ক্ষমতা অতি কম পৰীক্ষাৰ দ্বাৰা মাটিৰ আৰ্দ্ৰতা কেনেদৰে প্ৰমাণ কৰিব পাৰি লিখা উত্তৰ মাটিত থকা পানীখিনিয়ে হ'ল মাটিৰ আৰ্দ্ৰতা এই পৰীক্ষাটিৰ বাবে প্ৰথমে এটা পৰীক্ষানলী 2 চামুচ বাগিচাৰ মাটি লোৱা হ'ল এতিয়া মাটিখিনি উত্তপ্ত কৰা হ'ল অলপ পাছত দেখা গ'ল যে পৰীক্ষানলীৰ ওপৰ অংশত পানীৰ ক্ষুদ্ৰ টোপাল বান্ধিছে অর্থাৎ মাটিত থকা পানীবোৰ তাপ পাই বাষ্পীভূত হৈ পৰীক্ষানলীৰ ওপৰলৈ উঠিলে পৰীক্ষানলীৰ ওপৰ অংশ পৰীক্ষাৰ দ্বাৰা মাটিৰ আৰ্দ্ৰতা প্ৰমাণ তুলনামূলকভাৱে চেঁচা ইয়াৰ জলীয় বাষ্প ঘনীভূত হৈ পানীলৈ পৰিৱৰ্তিত হৈছে বালি মাটি খেতিৰ বাবে কিয় উপযুক্ত নহয় বৰ্ণনা কৰা উত্তৰ বালি মাটি খেতিৰ বাবে উপযোগী নহয় কাৰণ বালি মাটিৰ আৰ্দ্ৰতা শক্তি যথেষ্ট কম এই মাটিয়ে পানী ধৰি ৰাখিব নোৱাৰে এই মাটিত খেতিৰ বাবে উপযোগী সাৰ খনিজ লবণ আদিও যথেষ্ট পৰিমাণে কম থাকে সেইবাবে বালি মাটি খেতিৰ বাবে উপযোগী নহয় 7 নম্বৰ প্ৰশ্ন কোনবিধ মাটিয়ে পানী আটাইতকৈ বেছি শোষণ কৰে পানী শোষণ কৰা দেখুৱাবলৈ এটা পৰীক্ষা বৰ্ণনা কৰা উত্তৰ লুম মাটিয়ে পানী আটাইতকৈ বেছি পৰিমাণে শোষণ কৰিব পাৰে এই পৰীক্ষাৰ দ্বাৰা পানী শোষণ কৰা কাৰ্য তলত বৰ্ণনা কৰা হ'ল চিত্ৰত দিয়া ধৰণে তিনিটা তিনি ভাগ ক্ৰমে বালি মাটি বোকা মাটি আৰু লোম মাটি লোৱা হ'ল তিনিও ভাগ মাটিৰ ওপৰত সমপৰিমাণে পানী দিয়া হ'ল আচলতে মাটিৰ কণাবোৰৰ মাজত যথেষ্ট ফাঁক বা ছিদ্ৰ থাকে সাধাৰণ মাটি এটুকুৰাৰ প্ৰায় 50% হ'ল মাটিৰ কণা আৰু হিউমাছ বাকী 50% হ'ল
খালি ঠাই বা ছিদ্ৰ। এই ছিদ্ৰবোৰতে পানী আৰু গেছ সোমাই থাকে। কিন্তু বালিৰ কণিকাবোৰ ডাঙৰ বাবে এই পানী ধৰি ৰাখিব নোৱাৰে। ইয়াৰ ফাঁকবোৰ বায়ুৰে পৰিপূৰ্ণ হৈ থাকে। আনহাতে লোম মাটিৰ কণিকাবোৰ অতি মিহি হোৱা বাবে ইয়াৰ পৰা পানী সহজে ওলাই যাব নোৱাৰে। সেয়েহে এই মাটিয়ে বেছি পানী শোষণ কৰিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো তোমালোকলৈ ইমানখিনি আগবঢ়ালোঁ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। আজিলৈ থেংক ইউ।